কালকেতু আজি মোৰ পৰম সৌভাগ্য সমৰ্পিৰ ভক্তি মোৰ অতি চেনেহৰ সজ পাত্ৰ সুলক্ষণ সন্ত বসুদেৱে ভগ্নিপতিৰূপে কৰিলে সেই ভোজ বংশৰ গৌৰৱ উজ্জ্বল যদিও যাচি মাজি ভগিনীক বিদায়ৰ চকু পানী নাই সেই ৰাজ কাৰেমৰ প্ৰতিধ্বনি কৰা আনন্দত মতলীয়া সকলোতে উন্মনা সকলোৱে হাস্যমুখ মহামতী বিষ্ণভাৱী বসুদেৱক মিত্ৰৰূপে পায় কালকেতু যুৱৰ বসুদেৱৰ হাতত দৈৱকীক সমৰ্থন কৰি আজি মই অতি সন্তোষিত হয় যুৱৰ দৈৱকীৰ বাবে বসুদেৱ উপযুক্ত সেইবাবে মই অতি লোভিছো আনন্দ কিন্তু কালকেতু যুৱৰ একেটি কথাই মোক বাৰে বাৰে বিচলিত কৰিছে যুৱৰ আজিহে বুজিছো মই কন্যাদান কিমান কঠিন পিতৃ মাতৃ বাৰু অচিনাকিজনৰ হাতত নিজ কন্যাক গুণ সতে সমৰ্পণ কৰিব পাৰে যুৱৰ এই হৈছে জগতৰ চিৰন্তন নীতি পুত্ৰ হলে পৰ কন্যাই গৃহসভা কৰে কন্যা হলে গতি কৰে পৰগৃহলৈ কিন্তু কালকেতু যুৱৰ না মানে বুজনি মনে দৈৱকী ভনী মোৰ অতি আদৰ পঠিয়াই তাইক দূৰ দূৰলৈ কিমানৰে থাকিম মই এই শূন্য কাৰেমত যুৱৰ গুণী জ্ঞানী বিবেকী নিজে যদি হয় পোকাটো দৈৱকীক কোনে বাৰু দিব সান্তনা সঁচা সঁচা কালকেতু বুজিও নুবুজে আজি অবোধ পৰাণে দৈৱকী যে প্ৰাণ মোৰ নয়নৰ মণি দৈৱকী যে অতুল সম্পত্তি সেই দৈৱকীক বিদায় দি মই সুস্থ জ্ঞানে কিদৰে থাকিম বাৰু ধৰাত জীয়াই যুৱৰ দুৰ্বল নহব আপুনি পাহৰি নাযাব সেই অতীতৰ কথা উপক্ষণ ২৬ বছৰ শেষ হল দৈৱকীৰ বিবাহ কাৰ্য যোৱা কালকেতু সুসজ্জিত কৰি ৰখা মোৰ সুবৰ্ণ ৰথ আজি মই নিজে ৰথৰ সাৰথী হৈ বসুদেৱ দৈৱকীক লৈ যাম যদুপুৰীলৈ যুৱৰ আৰু শুনা কালকেতু যিদৰে সুসম্পন্ন হলে বিবাহ উৎসৱ চাবা যেন উছৰ্গা যৌতুক ৰাজি সেইভাৱে আজি এই দিয়া হয় বৰ কন্যা যাত্ৰীৰ লগত নিশ্চয় যুৱৰ সাজু কৰি ৰখা হল সমস্ত যৌতুক ১৮ চামৰ ৰত্নেৰ ৰঞ্জিত ১৫,০০০ ঘোঁৰা আৰু ৪০০ হাতীৰে দাসী লগত যাব দুখন অভি সকলোতে সাজু আছে হব এক সমদল যাত্ৰা অপেক্ষিছে মাথো আদেশ চমৎকাৰ কালকেতু যোৱা
নাকান্দিবি দৈৱকী আজি তোৰ জীৱনৰ অতি আনন্দৰ দিন নাকান্দিবি আই আৰু নিদিবি বেচাৰে কংসৰ হিয়া দাদা ক্ষমা কৰা ভগ্নীক তোমাৰ অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ কিয় মোক অপৰাধী কৰিব খুজিছ আই শৈশৱৰ পৰা যি অকপট স্নেহৰ বান্ধোনেৰে বান্ধিছ এই অভাগা দাদাৰক তাক মই পাহৰিব নোৱাৰো কদাপি ময়ো দাদা চিৰঋণী তোমাৰ কাষত নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ ভগিনী মোৰ নাকান্দিবি আই কৰ্তব্যৰ তাৰণাত পৰি যদি কৰিছিলো কেতিয়াবা ৰূপ ব্যৱহাৰ হৃদয়ৰ এই পবিত্ৰ ক্ষণত সকলোকে পাহৰি পেলাবি আই বসুদেৱ মিত্ৰ বসুদেৱ আজি এই মাহেন্দ্ৰ ক্ষণত ৰাণাধিকা চেনেহৰ ভগিনী দৈৱকী সঁপি দিলো তোমাৰ হাতত এই মহামিলনৰ অপূৰ্ব সংবাদে ৰাজ্যজুৰি মহানন্দ শস্যা ব্যাপিছে সৰলা অজৰাতা এই অবুধ বালিকা পদে পদে হ'ব পাৰে তাইৰ শত দুখ শত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি দৈৱকীৰ শত দুখ শত অপৰাধ তুমি কৰিবা মাৰ্জনা কিন্তু মনত ৰাখিবা তোমাৰ অপত্য স্নেহ বান্ধনৰ পৰা বুঢ়ী আজনী ভৰিটি যেন কদাপি নহয় বঞ্চিতা যুৱৰাজ সুখ আৰু দুখ মনুষ্যই কৰ্মৰ যোগেদিয়ে লাভ কৰে তথাপিতো মই আপোনাক প্ৰতিশ্ৰুতি দিলো যে মোৰ পৰা দৈৱকীয়ে কোনোদিন কষ্ট নাপায় মৰম আৰু চেনেহৰ শিকলিৰে বান্ধি ৰাখিম দৈৱকীক মোৰ হৃদয়ৰ মাজত আৰু যুৱৰাজ তব আদেশৰ মই নকৰো বাবুবা আদেশ নহয় বসুদেৱ অনুৰোধী তোমাৰ প্ৰতি দৈৱকী প্ৰাণৰ ভগিনী মোৰ পতি ব্ৰহ্মা পতি বিষ্ণু পতি ত্ৰিনয়ন পতি এই তিৰোতাৰ জীৱনৰ ধন দেৱতাৰ দৰে জ্ঞান কৰিবি সদায় পালিবি আদেশ সদা স্নেহ প্ৰীতি সম্ভাষণ শ্ৰদ্ধা ভক্তি সকলোকে জনাবি বিশেষ দাদা তোমাৰ আদেশ মই পালিম সদতে অতি ভাগ্যৱতী মই তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ জগতত কেইজনে পায় দাদা দিয়া আশীৰ্বাদ দাদা বিদায়ৰ বেলা তদুপদে যেন পৰবত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথ আশীৰ্বাদ কি দিম আই অভাগা দাদাৰে পঠিয়াই তোক দূৰলৈ কিবা দৰে থাকিম মই শূন্য গৃহলৈ হিচাপো না মানে বুজনি একো নোৱাৰো পঢ়িব মই তথাপি হিয়া উজানি দিছো আশীৰ্বাদ পতি গৃহত গৈ লক্ষ্মী স্বৰূপিণী হৈ শত সিংহ সম অমৃত বিক্ৰমশালী পুত্ৰৰ জননী হবি তই
তোমালোকৰ সূক্ষ্ম জীৱন হৰগৌৰী বসতি হওক। উঠা বসুদেৱ, উঠ দৈৱকী, যাত্ৰাৰ শুভক্ষণ চাপি চাওচৰ। আজি মই নিজে ৰথৰ বাঘজনী ধৰি বৰ কন্যা যাত্ৰাৰ ৰথ নিম আগুৱাই। সন্মানিত তিনি মোৰ ভক্তিপতি লভিমানন্দ ৰথৰ চালক ৰূপে আজি কালকেতু সংযোগ কৰাকৈ এবে তীক্ষ্ণ ফুৰাজুতি যাত্ৰা আৰম্ভ হওক এতিয়া। উত্তম যুৱৰাজ, ঘোঁৰা সৌ আকাশতে আছে, অতালিকে কৰোগৈ সংযোগ। যোৱা। চমৎকাৰ, অতি চমৎকাৰ। দক্ষিণী সুপ্ৰসন্ন সৌ সেন্দুৰীয়া পথ সৰগৰ দেৱগণে চাবই যাত্ৰা মোৰ আনন্দ উৎসৱ। বসুদেৱ, মিত্ৰ বসুদেৱ, যুৱৰাজ, কৰাদু ৰথ আৰোহণ গতি হব বিজুলী বেগেৰে। যুগ্ম জীৱনৰ জ্যোতি চৌদিশে মিলাই পুৰণাৰীগণ মাংগলী পুৰণিত ধ্বনিৰে দৈৱকী বসুদেৱক জনোৱা বিদায় সম্ভাষণ। Awesome.
স্ফীত হল দৈব্যবাণী কিনা মেঘে বজ্ৰপাত বংশৰ মূৰত কিবা হেতু দাৰুণ বিধিয়ে ৰশ্মিৰে দুৰ্যোগ মহাপ্ৰভাত দৈব্যকী গৰ্ভজাত সন্তানে সংহাৰ কৰিব অবলীলাক্ৰমে মিছা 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 অতি সঁচা মনত পেলাবৰ পেলাদৈ ধৈৰ্য্যতেৰ বাৰ মনত পেলা কম হতাই ধৈৰ্য্যতেৰ বাৰ মনত পেলা কম হতাই ধৈৰ্য্যতের বার সঁচা অতি সঁচা মনত পৰিছে সেই ধূৰ্জ্যোতিৰ আপোন পাহৰা হৈ আনন্দতে আজি পাহৰিছো আপোনাৰ ভূত ভৱিষ্যত সাৱধান কৰি দিছে আকাশীবাণীয়ে ওৰাই দিছে আহি কৰ্তব্য নিজ চিৰ সত্য দৈব্যবাণী কদাপিতো অথলে নাযায় দৈব্যকী পুত্ৰে মোক কৰিব নিধন দৈব্যকীৰ পুত্ৰে কৰে